মৰ্নিং গাইজ, মোৰ এটা নতুন ভিডিঅ' লৈছোঁ, আগত জনাইছোঁ আপোনালোকক। তো আমাৰ পাতিৰেখা সমাজৰ ৱেডিং কেনেকৈ হয় অলপমান দেখাবলৈ চেষ্টা কৰিম মই। তো আপোনালোকে সেইফালে ভিডিঅ'টো চাই থাকিলে নিশ্চয় দেখিবলৈ পাব, তো আপোনালোকে চাই থাকিব, আশা কৰোঁ আপোনালোকে চাই থাকিব বুলি ভিডিঅ'টো সেইফালে। ৰাতিপুৱা এনেকৈ সোনকালে আহি এইফালে পূজা পাতল কৰি কিনে পানী এনেকৈ নদীত তোলা হয় আমাৰ ফালে। তো আপোনালোকৰ ফালে কেনেকৈ হয় সেইটো বাৰু নাজানো মই, তথাপিও আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ মই, আপোনালোকে চাই যাব। তো পানী তোলাৰ হোৱাৰ পিছত এনেকৈ লৈ অনা হয়। তো আপোনালোকক যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰি থাকিম, তো আপোনালোকে চাই থাকিব। তো এইখিনি মানে দৰাৰ ঘৰত এনেকৈ লৈ অনা হয়। তো ৰাতিপুৱা যিখিনি পানী এনেকৈ নদীৰ পৰা লৈ অনা হয়, তো দৰা কইনা কেঁচা হালধি পিচি পেলাই এনেকৈ মানে লগাই পেলাই গা ধুৱাই দিয়া হয়। ৱেডিংটো কাৰ হয় মানে ক'বলৈ থাকিয়ে গ'ল, মানে এইটো ৱেডিংটো হ'ল ঋতুৰাজ আমাৰ দাৰ হয় ৱেডিংটো। তো আপোনালোকৰ ঋতুৰাজ তাৰ মানে ৱেডিংটো দেখুৱাই আছোঁ মই, আপোনালোকে চাইয়ে থাকিব দিয়ক। গা ধোৱা হৈ যোৱাৰ পিছত মাকে মোক হাত মচি দি আছে। তো আপোনালোকৰ ফালে এনেকৈ দিয়া হয়নে নহয় সেইটো বাৰু নাজানো, তো আপোনালোকে কমেণ্ট কৰি জনাবচোন। গা ধোৱা সকলোবিলাক হৈ যোৱাৰ পিছত দাদায়েকে মানে এনেকৈ দাঙি লৈ যাব লাগে মানে দৰাৰ যোনটো নেকি বেডৰুম তালৈকে লৈ যাব লাগে। গা ধোৱা হোৱাৰ পিছৰখিনি দৃশ্য এনেকৈ মানে দৰা কইনাক এনেকৈ ওলাই পেলে ইয়াতে মানে যিবিলাক আমাৰ নিয়মবিলাক আছে নিয়ম নীতিবিলাক সেইবিলাক মানে সকলোবিলাক এনেকৈ কৰা হয়। তো আপোনালোকে চাই থাকিবচোন, মই অলপমান দেখাবলৈ চেষ্টাও কৰি আছোঁ, তো আপোনালোকে চাই থাকিব। আৰু মোৰ প্ৰায়ভাগ ভিডিঅ'ত হিৰণ্যদাক দেখি থাকে। তো হিৰণ্যদা ইপিনে আছে, তো হিৰণ্যদা মানে অলপমান লাগি দি আছে।
সকলোবিলাক শুই যোৱাৰ পিছততো দৰাগৈনা এইপিনে ভাত খাই আছে, তো সিহঁতে চাগে ভোকি লাগিছে। তো এইখিনি আজিলৈ ইমানেই, বাই বাই। তো আপোনালোকে চাই কেনেকৈ পালে তো এইখিনি জনাব কমেণ্টত। তো গুড নাইট সকলোকে।